জেতুকা আমি দুটা মা বেটা মিলি জেতুকা এতিয়া মই জেতুকা লগাব লৈছোঁ কাৰণ অহাকালিত ঈদ আৰু আজি হয় চান ৰাতি তো সেই বুলিয়ে ঈদ অকণমান জেতুকা লগাব লৈছোঁ কি খবৰ সকলোৰে ভালে আশা কৰিছোঁ সকলোৰে ভাল লৈ জে চাই আছোঁ ষ্টাৰ্ট কৰোঁ এতিয়া মই লগাব লৈছোঁ জেতুকা তো ঠিক আছে মই জেতুকাটো লগাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ এয়া দেখিছেনে মই এতিয়া জেতুকাখিনি লগাই আছোঁ আৰু এতিয়া আধা হ'লে আৰু এয়া দেখিলে পূৰা কমপ্লিট হৈ গ'ল গোটেইটো একেবাৰে মই ভিডিঅ' নকৰিলোঁ কাৰণ ভিডিঅ'টো বহুত বেছি লং হৈ যাব ন আৰু ঈদৰ ভিডিঅ' যিমানখিনি পাৰোঁ মই আপোনালোকৰ লগত চেষ্টা কৰিম শ্বেয়াৰ কৰিবলৈ এয়া দেখিছেনে মোৰ জেতুকা লগোৱা হৈ গ'ল প্ৰত্যেকবাৰে লগাম লগাম বুলি কয় থাকি যায় কিন্তু এইবাৰ ক'লোঁ যেনেকাই নহওক মই এইবাৰ লগামে লগাম তো সেই বুলিয়ে গোটেই কাম কাজ এৰি মেলি মই আগতে জেতুকাটো লগাই লৈছোঁ তাৰপিছত যাম কামখিনি কৰিমগৈ আৰু এয়া মোৰ জেতুকাখিনি কেনেকুৱা হৈছে আপোনালোকে জনাব মই দেখাবলৈ চেষ্টা কৰি আছোঁ কিন্তু ভালকৈ মোৰ পৰা নাই দেখাবলৈ আচ্ছাম সকলোকে ঈদ মুবাৰক আৰু চবেই নামাজ গ'ল গোটেই ঘৰৰ মতা মানুহখিনি নামাজ গ'ল আৰু ময়ো গা চা ধুই ল'লোঁ আৰু এতিয়া মই ঘৰৰ মানে গা ধোৱাৰ আগতে মই ঘৰৰ কামখিনি কৰি লৈছিলোঁ অকল মোৰ ৰুমটো অকণ চাফা কৰিব আছিলে মানে বিচনাখন উঠাব আছিলে যিহেতু বেবী শুই আছিলে তো মই এতিয়া মই মোৰ ৰুমৰ বিচনাখন উঠাইলোঁ এতিয়া এইখন উঠাই দিলোঁ আৰু এতিয়া এইখন পাৰিম বিচনা চাদৰ ঘৰ দুৱাৰ হাৰামেলা হৈ গ'ল অকলে বিচনাখনে পাৰিবলৈ আছিলে এইয়া মোৰ এটা বহুত ধুনীয়া কালাৰ এটা হৈ উঠিছে হাতত আৰু বহুত বেছি দেৰি মই থোৱা নাছিলোঁ অকণমান দেৰিয়ে থৈছিলোঁ তো যি কি নহওঁ বহুত ধুনীয়াই হৈছে কালাৰটো আৰু লাহে লাহে কালাৰটো ডাঠ হৈ যাব এইয়া অকণমান ৰেডি হৈ গ'লো আৰু এইপিনে বেবি একদম গা চা ধুই মেলি শুকৈ গ'ল কাৰণ বহুত ৰাতিপুৱাই উঠিছিলে ন আৰু এয়া মোৰ আদা নহৰু এতিয়া মই চিলিকিনে পেষ্ট কৰি ল'লোঁ কাৰণ যোৱাকালি মোৰ একেবাৰে সময় নহ'লে আদা নহৰুখিনি পেষ্ট কৰিবলৈ যিহেতু কুৰবানী দিয়াৰ পিছতে লাগিবই ন আদা নহৰু আৰু বাহিৰত আমাৰ কুৰবানী হৈ আছে আৰু এইপিনে চবেই খোৱা বোৱা কৰি আছিলে তো এয়া এতিয়া আমি খাবলৈ আহিছোঁ মাইকী মানুহকেইজনী হৈ গ'ল নেক্সট ডেম মৰ্ণিং আৰু এয়া মই মৰ্ণিং মৰ্ণিং বনাব লৈছোঁ এইপিনে হাতত আছে পিঁয়াজ আৰু এইপিনে হৈছে চানা দাইল আৰু ইয়াত আছে তেজপাত তো আজি ভিডিঅ'টো কালি যোৱাকালিতো ইমান ভালকৈ আৰু ভিডিঅ'টো কৰিব নোৱাৰিলোঁ তো যি কি নহওক আজি আকৌ কণ্টিনিউ কৰিছোঁ তো ঠিক আছে মই এইখিনি পতাকত বনাইছোঁ এয়া মই বনাব লৈছোঁ চানা দাইল আৰু পিঁয়াজ তেজপাত ঠিক আছে মই পতাকত বনাই লৈছোঁ পৰিয়ে গ'ল পৰি গ'লে হাই কৈ দিয়া হাই হাই চবক হাই হাই কৈ দিয়া হাই কৈ দিয়াচোন আচ্ছাম কোৱাচোন চলামটো দিয়া চলাম দিয়া ধুনুকে চলামটো দিয়া এৰি থৈ দিয়া এৰি থৈ দিয়া এইটো এইটো মুখত নিদিয়ে অ' সেইটো মুখত নিদিয়ে এয়া এতিয়া আকৌ হৈ গ'ল আজি নেক্সট ডে আৰু এতিয়া মৰ্ণিং মৰ্ণিং উঠিয়ে মই মুখ হাত ধুই মেলি কিনে এয়া বনাইছোঁ চাহ অকল মই আৰু ভাইটিয়ে এতিয়া উঠিলোঁ আৰু আমাৰ দুটাৰ কাৰণে এতিয়া চাহ বনাইছোঁ আমি চাহখিনি এতিয়া খাই লওঁ তাৰপিছত বাকী ঘৰৰ কামখিনিত লাগি যাম এয়া মই চাহ তাহ খাই মেলি এতিয়া মই বনাব লৈছোঁ ৰুটি আৰু এয়া মই আটা সানি আছোঁ আৰু বাহিৰত একেবাৰে ধুমা পিটা বৰষুণ দিছে আৰু বৰষুণ দিলে মোৰ একেবাৰে ভয় লাগিছে কাৰণ কিটচেনটোতো এইকেইদিন পূৰা পানী পৰি আছে কণ্টিনিউ তো সেইবুলিয়ে পূৰা ভয় লাগি আছে আৰু এইপিনে মই ৰুটি বনাই আছোঁ এয়া মোৰ আটাখিনি সানা হৈ গ'ল আৰু এতিয়া মই ৰুটিখিনি পতাপট বনাই লওঁ এইয়া মই ৰুটিখন বেলিছোঁ দেখিছেনে মই প্লেট এখনত মানে ঢাকনি এখনত মানে উলটাই লৈছোঁ উল্টাই কিনে মই সেই ঢাকনিখনতে মই ৰুটিখন বেলিছোঁ কাৰণ আমাৰ বেলনা চকীখন মানে তলত সোমোৱা আছে আৰু তলত সোমোৱা বৰষুণ দিয়াৰ কাৰণে মানে অকণ জেকা জেকা হৈ আছে মানে জেকি থকা নিচিনা হৈ আছে তো সেই তেনেকুৱা আৰু ৰুটি বেলিবলৈতো ইমান এটা সুবিধা নহয় ন ভাল নহয় ৰুটি তো সেই বুলিয়ে মই এনেকৈ প্লেট এখন লৈ লৈছোঁ বেলিবলৈ আৰু এয়া মোৰ ৰুটি প্ৰায় হ'লেই এতিয়া চবেই চাহ নাস্তা খালে আৰু এইপিনে মই লৈছোঁ ৰুটি আৰু এইপিনে আলু তৰকাৰী আৰু এইপিনে চাহ আৰু এয়া মই চাহ নাস্তা খাই মেলি এতিয়া ভাত পাতি দিলোঁ আৰু এইপিনে পাতিছোঁ দাইল আৰু এতিয়া মই বাকী কামখিনি কৰি লওঁ বুলি এতিয়া মই ৰুমত গুচি আহিলোঁ আৰু চাব এইয়া এতিয়া মই বিচনাখন পাৰি ল'লোঁ আৰু এতিয়া মই ৰুমটো সাৰি ল'ম বাকী ৰুমবোৰ চব হাৰা মেলা চাফা কৰা হৈ গ'ল আৰু একেবাৰে শেষত আজি আহিছোঁ মোৰ ৰুমটো চাফা কৰিবলৈ আনকালে মই মোৰ ৰুমটো আগতে চাফা কৰিলোঁ কাৰণ মানুহবিলাক পটককৈ আহি সোমাই ন তো সেইকাৰণে মানে বেয়া লাগে তো সেইবুলি মই মোৰ ৰুমটো আগতে চাফা কৰিলোঁ তাৰপিছত বাকী ৰুমবোৰ চাফা কৰোঁ তো আজি গোটেই ৰুমখিনি চাফা কৰি আহিলোঁ তাৰপিছত একেবাৰে শেষত আজি মোৰ ৰুমটো চাফা কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে তো ঠিক আছে বহুত দিন পিছত আকৌ এটা ভিডিঅ' শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাইছে